মোৰ নামটো হ'ল মোহাম্মদ মজিবুল হক আৰু যোৱাকালি 19 তাৰিখ 11:30 বজাত মানে মই ইয়ামাহা MT-15 গাড়ী এখন চেলছৰ কাৰণে মাৰ্কেট প্লেচত দিছিলোঁ এই ফেচবুকৰ মাৰ্কেট প্লেচত। তাৰপিছত তেনেকৈ মানে বহুত কাষ্টমাৰে মোক ফোন চোন কৰি আছে, তাৰে ভিতৰত এজন ল'ৰাই মানে মোক হোৱাটছআপ কল কৰিছিলে আৰু হোৱাটছআপত সি মেছেজো কৰিছিলে। ল'ৰাজনৰ নাম সোধোঁতে সি ক'লে তাৰ নাম হেৰি কি ক'লে পূৰ্বৰাগ বুলি পেলাই কৈছিলে, মৰিগাঁৱত ঘৰ বুলি কৈছিলে। ব্যৱহাৰ তাৰ খুব মানে খুব জেণ্টল ব্যৱহাৰ কৰিছিলে। তাৰপিছত সি মোক ক'লে ক'লে দাদা গাড়ীখন চাব লাগিছিলে। তাৰপৰা তেনেকৈ সি খানাপাৰাকলৈকে মোক মাতিলে, কৈছে আপুনি খানাপাৰালৈ আহক তাতে গাড়ীখন চাম। আৰু মই গাড়ীখন লৈ গ'লোঁ। গাড়ীখন লৈ যোৱাৰ পাছত সি মানে গাড়ীখন চালে, চালে প্ৰথমতে মই আচলতে তাক চাবি নিদিম বুলি ভাবিছিলোঁ, কিন্তু তাৰমানে গাড়ীখন চালে, চাই ষ্টাৰ্ট কৰিলে, ময়ো বহিলোঁ অকণমান সেই খানাপাৰা যিটো জালুকবাৰীৰ ফালে অহা মেজিক ষ্টেণ্ড আছে ব্ৰিজৰ তলত, তাৰপৰা যিটো আমাৰ কইনা ধৰা গেট আছে, কইনা ধৰা গেটটো নাপাওঁতে আৰু লেফ্ট ছাইডে এটা যোৱা ৰাস্তা আছে অকণমান, তাতে এখন হোটেলো আছে, তাতে পাণ দোকানী বাইদেউ এজনী আছে, বাইদেউজনীও মানে লক্ষ্য কৰিছে অলপ নকৰা নহয়, তাতে মই বাইকখন ৰখাইছিলোঁ। তাৰপিছত তেনেকৈ সি অলপ চলাম বুলি কৈ ময়ো উঠিলোঁ। পিছত সি কইনা ধৰাৰ গেটটো পাৰ হৈ আহি প্ৰায় 100 মিটাৰ অহাৰ পিছত মানে হেল চিটিৰ যিটো ট্ৰেফিক পইণ্ট থাকে সেই পইণ্টটোৰ নাপাওঁতেই আৰু কইনা ধৰা আৰু হেল চিটিৰ পইণ্টটোৰ মাজত আৰু প্ৰায় মাজত সেইখিনি অলপ মানুহ চানুহ নাথাকে, তাতে সি ক'লে বোলে দাদা গাড়ীখন অকণমান চাই লওঁ মই। তাৰপিছত আৰু চালে চাউণ্ড এটা আহিছে বুলি ক'লে, তাৰপৰা মই নামিলোঁ। সি ক'লে বোলে হেৰি কৰক দাদা হেৰি ফটো এটা লওক। সি হেলমেটটো পিন্ধে, তাৰ মোবাইলটো দিলে, ফটো এটা ল'লোঁ। তাৰপিছত সি মোবাইলটো ল'লে, লৈ মোক উঠিব মানে মই ক'লোঁ বোলে, সি ক'লে দাদা উঠক। তাৰপিছত উঠিব লওঁতেই সি মানে তাৰপৰা উদ্ধাৰ হৈ গ'ল। ঠিক এই সময়খিনি আছিলে মোটামুটি 11:20 পৰা 11:30 ভিতৰত। দাম দৰৰ কথা শিকিছে বোলে দাদা আহক মই এডভান্স কৰিম, দাম দৰৰ কথা ইয়াতে পাতিম। তাৰমানে গাড়ীখন চাই লৈছিলে, এই দাম দৰৰ কথা তেনেকৈ পাতা নাই বাৰু, কৈছিলে বোলে আপুনি দাম দৰ ফাইনেল হ'লে মই আপোনাক এডভান্স দি দিম। তাৰপিছত সি ঠিক তেনেকৈ মানে হেৰি কৰিলে, সেই গাড়ীখন মানে লৈ পেলাই সি উধাও হৈ গ'ল। লগালগ মই হেল চিটিৰ যিটো হেৰি আছিলে ট্ৰেফিক পইণ্ট আছিলে আৰু তাতে ট্ৰেফিক পুলিচ এজনক পালোঁ, তেখেতক ক'লোঁ, কওঁতে তেখেতে অকিটকিয়ে দি গোটেই গাড়ীৰ নাম্বাৰ লৈ ইমিডিয়েট মানে গোটেই চিটিৰ ভিতৰত মেছেজটো ভাইৰেল কৰি দিলে। ভাইৰেল কৰি দিয়াৰ পিছত তেখেতে ক'লে আপুনি ইমিডিয়েট যাওক আমাৰ বশিষ্ঠ থানাত গৈ পেলাই হেৰি কৰিব, আপুনি এজাহাৰ এখন দিব। তাৰ বশিষ্ঠ থানাত গ'লোঁ, যোৱাৰ পিছত মাইডাং শ্ৰী মেম চাব ইঞ্চপেক্টৰ তেখেতক লগ পালোঁ। মেমে কথাখিনি গুৰুত্ব সহকাৰে শুনিলে, শুনি পেলাই মোক ক'লে চাচোন আমি কি কৰিব পাৰোঁ বাৰু, আৰু মোক গোটেই তেওঁৰ মোবাইলৰ কথা ক'লে। মই ক'লোঁ হোৱাটছআপ কল কৰিছিলে আৰু এইটো নাম্বাৰ, কৈছে হোৱাটছআপ কল কৰিছে যদি এইটো অলপ দিগদাৰ হয়, এইটো আচলতে ফ্ৰডে হয়, তেনেকৈ কৈ পেলাই আৰু এজন অফিচাৰৰ লগত আলোচনা কৰি তেওঁলোকে অলপ আলোচনা কৰিলে আৰু, কৰি পেলাই মোক ক'লে আপুনি এজাহাৰ এখন দিয়ক। গোটেই বস্তুখিনি বিৱৰি ল'লে। আৰু এজন বিপ্লৱ ৰয় বুলি চাব ইঞ্চপেক্টৰ আছিলে, তেখেতে মোৰ পৰা এটা ফাইভ মিনিটছ মানে এটা ভিডিঅ' কৰিলে, কথাখিনি সুধিলে আৰু একৰ্ডিংলি মই তেনেকৈ গোটেই কাহিনীটো ক'লোঁ। আৰু সি মেছেজ কৰি আছিলে মোক 3-4 দিনমান আগৰ পৰা, তাৰপিছত কালি সেই ঘটনাটো হৈছে। তাৰপিছত আৰু তাতে গৈ পেলাই আৰু এজন MT-15 মানে চুৰি কেছ সেই ল'ৰাটো পালোঁ, একেটা ছিষ্টেমতে তেনেকুৱা কৰিছে। গতিকে আচলতে এই বিষয়টোৰ ওপৰত মই ভুক্তভোগী হিচাপত মই এটা কথা ক'ব বিচাৰোঁ যে এইটো সজাগতা হ'ব লাগে আৰু নিউজ চেনেলবিলাকে এইটো একদম সদায়ে বজাই থাকিব লাগে। তাৰমানে কইনা ধৰাৰ ফালৰ পৰা আপোনাৰ হেল চিটিৰ ফালে সি আহিছে, আহি মেঘালয় ছাইডৰ ফালে গৈছে বোধহয়, আৰু মই গম নাপালোঁ কাৰণ সেইখিনিতে গাড়ীবিলাকৰ আগত সি গাড়ীখন কৰি দিলে। সি হেলমেটটো পিন্ধি লৈছে যাতে তাৰমানে চিচি কেমেৰাই তাক ঢুকি নাপায়, আৰু কোনো কাৰণত টেষ্ট ড্ৰাইভ দিব নালাগে, আৰু টেষ্ট ড্ৰাইভ যদি দিব লগা হয় এটা বন্ধ কেম্পাছত লক কৰি পেলাই তাৰে ভিতৰত দিব লাগে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।